Hello everyone, Assamese Kids Learning Habula Abnalog Swagodam Janaisu. Azir video tit moi, Baromahe Fulit Hoka, Kebitman Fulor Nam, Ohomiaru, Ingrajit Loyaisu. Gotike video te Hakola Sabula Napahoribo, Aru Zodi Halpine and a like Aru share Koridibo. Ahokente Azir video te Aram Hokoru. Baro mahe fuli thoka ful buli kole ek numborote amar monoloi ahe gulab phulor kotha gulab phulok ingrajit rose buli kua hoy gulab phul bibhinno rongor poa jay jene gulopia halodia boga ronga ittadi baro mahe fuli thoka an ebit phul hoise noyontora phul sadharonote duta rongor poa jay boga aru gulopia noyontora ingrajit periwinkle buli kua hoy অপরাজিতা ফুলো 12 মাহে ফুলি থাকে এ অপরাজিতা ফুলক ইংরাজিত ক্লাইটোরিয়া বুলি কোয়া হয় অপরাজিতা নীলা আৰু বগা ৰঙৰে অসৰাসৰ পোৱা যায় ই এবিধ লটা জাতীয় ফুল হয় 12 মাহে ফুলি থকা আন এবিধ ফুল হৈছে হন্ধা মালতী ফুল এই হন্ধা মালতী ফুলক বহু ঠাইত গধুলি গোপাল ফুল বুলিও কয় হন্ধা মালতী ফুলক ইংরাজিত 4 o'clock বুলি কোৱা হয় হন্ধা মালতী ফুল গুলপিয়া বগা হালধীয়া আদি ৰঙৰ পোৱা যায় Sparomai fula anibit ful hoise joba ful jak ingrajit hibiscus buli kua hoy joba ful aru pat amar sulir karone bohut upokari ei joba fulo bibhinno rongor poa jay amar pray hokulure ghorot 12 mahe thupa dhori fuli thoka ebit ful hoise okhok ful yak ingrajit ixora flower buli kua hoy okhok ful bibhinno rongor poa jay ei okhok fulor gosor sal amar bibhinno bemarot kamot ahe 12 মাহে ফুলা আন এবিধ ফুল হৈছে কুঞ্জলতা ফুল ই এবিধ লতা জাতীয় ফুল হয় ইয়াক ইংৰাজীত কাইপ্রেস ভাইন বুলি কোৱা হয় ইয়াক বগা ৰঙা গুলপীয়া আদি ৰঙৰ পোৱা যায় বকুল ফুল সাধাৰণতে গোটেই 12 মাহে ফুলি থাকে ইয়াক ইংৰাজীত বুলেট উড বুলি কোৱা হয় বকুল ফুলৰ গন্ধৰ কথা কবই নালাগে ইমান ধুনিয়া গন্ধায় প্ৰায় সকলোৱে জানে 12 মাহে ফুলি থকা আন এবিধ ফুল হৈছে নবাজি ফুল ইয়াক ইংৰাজীত 9 o'clock বুলি কোৱা হয় এই নবাজি ফুল সাধাৰণতে দুটা প্ৰজাতিৰ আমি পাওঁ এবিধ হৈছে পাতবিলাক অলমান ডাঙৰ ডাঙৰ আৰু ফুলবিলাক পাঁচটামান পাহি থাকে আৰু আন এবিধৰ পাতবিলাক একেবাৰে সৰু সৰু মিহি মিহি আৰু ফুলবিলাক থুপুকা ধৰণৰ হয় 12 মাহে ফুলি থকা আন এবিধ ফুল হৈছে কঠনা ফুল যাক ইংৰাজীত ক্ৰেপ জেসমিন বুলি কোৱা হয় এই কঠনা ফুল অসৰাসৰ জতে ততে নিজে নিজে হয় ইয়াক দেখিবলৈ প্ৰায় বগা নয়নতৰা ফুলটো নিচিনাই হয় 12 মাহে ফুলা আন এবিধ আমি ফুল দেখো হেইটো হৈছে কাগজ ফুল যাক ইংৰাজীত বোগেন ভিলিয়া বুলি কোৱা হয় ইয়াৰ আসল লিখিত নাম কি মই ভালদৰে নাজানো বাংলাত কিন্তু বাগান বিলাস বুলিও কয় ইয়াক আজিলৈ আহো ভিডিওটি চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শেয়াৰ কৰি দিব লগতে যদি চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেলটো সুই অল কৰি দিব ভিডিওটি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ